আৰক্ষী বিষয়ৰ বিৰুদ্ধে অভিযোগ থকাৰ পাছতো কোনো ব্যৱস্থা বৰ্তমানলৈকে গ্ৰহণ কৰা নাই কিয়? আমি ক'ব বিচাৰিছো এছপি লীনা দলৰ কথা। আৰু এতিয়া অৱসৰপ্ৰাপ্ত ডিজিপি আইপিএছ এগৰাকী জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে এটা শেহতীয়াকৈ এটা পোষ্ট কৰিছে। তেওঁ কিছুমান অভিযোগ উত্থাপন কৰিছে, বিস্ফোৰক তথ্য লিখি ফেচবুকত এটা পোষ্ট কৰিছে। আৰু সেই পোষ্টত তেওঁ লিখিছে যে অভিযোগ থকা এগৰাকী আৰক্ষীক বদলিহে কৰা হ'ল কিয়? হাইলাকান্দিৰ এছ পিৰ দায়িত্বহে দিয়া হ'ল এছ পি লীনা দলেক, য'ত লীনা দলেক সোধা পোছা কৰিব লাগিছিল, তদন্তৰ আওতালৈ আনিব লাগিছিল। লীনা দলেৰ এই ধৰণৰ ঘটনাক লৈ এতিয়া বিভিন্ন মহলত প্ৰশ্ন উত্থাপন হৈছে। লীনা দলে ভগৱান নেকি, লীনা দলে সৰ্বশক্তিমান নেকি বুলি সকলোৱে প্ৰশ্ন কৰি থকাৰ মাজতে আই পি এছ জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ এটা পোষ্ট এই মুহূৰ্তত আমি দেখুৱাই ল'ব বিচাৰিছোঁ। তেওঁ লিখিছে হেচটেগ জোনমণিৰ প্ৰসংগ। জোনমণিৰ আভাৰ মৃত্যুৰ ৰহস্য ভেদ কৰিবলৈ যোৱাটো আমাৰ উদ্দেশ্য নহয়, সেইটো পুলিচৰ কাম। কিন্তু প্ৰাসংগিক কিছু গুৰুত্বপূৰ্ণ কথা আছে। আমাৰ চাকৰিৰ আৰম্ভণিৰ সময়তে প্ৰায় 36 বছৰ আগতে পুলিচ অফিচাৰৰ কেতবোৰ ৰং এক্সাম্পলৰ কাহিনী পুলিচ মহলত প্ৰচলিত আছিল। এজনে বহুসংখ্যক অবৈধ আগ্নেয়াস্ত্ৰ উদ্ধাৰ কৰি ভালেমান পুৰস্কাৰ আৰু মেডেল লাভ কৰিছিল। পিছত জনা গ'ল তেওঁ নিজেই সেইবিলাক বনোৱাইছিল আৰু নিজেই উদ্ধাৰ কৰিছিল। আন এজনক এবাৰ বদলি কৰা হৈছিল এক ভিতৰুৱা অপৰাধমুক্ত থানালৈ। অপৰাধমুক্ত পৰিৱেশ অসহনীয় হৈ পৰাত তেওঁ হেনো আন ঠাইৰ পৰা অপৰাধী আমদানি কৰি অপৰাধ সংঘটিত কৰোৱাত লাগিছিল ইত্যাদি। এনেধৰণৰ উদাহৰণ বিচাৰিলে আজিও হয়তো ওলাব। সেয়া নকল সোণৰ বেহাৰ বিৰুদ্ধে অভিযান আৰম্ভ হোৱাৰ সময়ত আমি জানিবৰ প্ৰয়োজন হৈছে যোৱা 5 বছৰত অসমত কিমান নকল সোণেৰে প্ৰবঞ্চনা কৰা কেছ ৰেজিষ্টাৰ্ড হৈছে আৰু কিমান কোটি টকাৰ প্ৰবঞ্চনা হৈছে, উল্লেখ কৰিছে জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে। লগতে তেওঁ উল্লেখ কৰিছে এনে উদাহৰণ বিচাৰিলে আজিও ওলাব, সেয়া নকল সোণৰ বেহাৰ কথা তেওঁ লিখিছে। লগতে লিখিছে যে যোৱা 5 বছৰত অসমত কিমান প্ৰবঞ্চনা হৈছিল, কেছ ৰেজিষ্টাৰ হৈ আছে, কোটি টকাৰ প্ৰবঞ্চনা হৈছে, সেই কথা তেওঁ লিখিছে। কোনোবাই যদি মুখলজ্জা বা আন কাৰণবশতঃ এফ আই আৰ নিদিয়াকৈ আছিল, এতিয়া অন্ততঃ দিয়ক, উল্লেখ কৰিছে জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে। লগতে লিখিছে কেৱল কিমান লোক এৰেষ্ট হৈছে আৰু কিমান পিতলৰ টুকুৰা উদ্ধাৰ হৈছে, সেই পৰিসংখ্যাৰ পৰা নকল সোণৰ চক্ৰ কিমান প্ৰভাৱশালী জানিব পৰা নাযাব। সাধাৰণ মানুহতকৈ লোভী বা অসাধু ব্যৱসায়ীয়ে এনে অপৰাধৰ লক্ষ্য হয়। আনহাতে জাল নোটৰ কাৰোবাৰে সাধাৰণ লোকক বেছিকৈ ক্ষতিগ্ৰস্ত কৰে, উল্লেখ কৰিছে তেওঁ। লগতে জোনমণিৰ প্ৰসংগত তেওঁ লিখিছে আন বিভাগৰ লোকো জড়িত, সেই কথা তেওঁ লিখিছে। আন প্ৰফেচনেল কথা তেওঁ লিখিছে যে অস্বাস্থ্যকৰ বাতাৱৰণ আৰু আন প্ৰফেচনেল কাৰ্যপ্ৰণালী আৰক্ষীৰ ভিতৰচৰাত আছে। তেওঁ লিখিছে যে আমাৰ দৃষ্টিত মুখ্য কাৰণ হ'ল আৰক্ষীৰ ভিতৰচৰাত চলি থকা এক অস্বাস্থ্যকৰ বাতাৱৰণ আৰু আন প্ৰফেচনেল কাৰ্যপ্ৰণালী, স্পষ্ট ৰূপত লিখিলে আই পি এছ জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে। ফেচবুকত তেওঁ লিখিছে একেটা আৰক্ষী সংগঠনৰ মানুহৰ মাজত সমন্বয়ৰ অভাৱ ঘটাটো অবাঞ্ছনীয়, সেই কথাও তেওঁ স্পষ্ট কৰি দিছে এই পোষ্টটোত। কৰ্তব্য পালনৰ সময়ত দেশৰ স্বাৰ্থতকৈ গাইগতীয়া স্বাৰ্থই অগ্ৰাধিকাৰ পালে এনে হয়। ইয়াক এক সুকীয়া বিষয় হিচাপে চৰকাৰে বিচাৰ কৰাৰ প্ৰয়োজন, কাৰণ ইয়াৰ পৰিসীমা জোনমণিৰ মৃত্যুতে বা দুখন জিলাৰ অৰিয়াৰীৰ ভিতৰতে সীমাবদ্ধ নহয়। আমি পুনৰ উল্লেখ কৰিব বিচাৰিম দুখন জিলাৰ অৰিয়াৰীৰ কথা। ইয়াত যে জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে লিখিছে সেয়া হৈছে লখিমপুৰ আৰু নগাঁৱৰ এছ পিৰ কথা। লখিমপুৰৰ এছ পি বেদান্ত ৰাজখোৱা আৰু নগাঁৱৰ এছ পি সেই সময়ৰ লীনা দলেৰ মাজত কি অৰিয়াৰী হৈছিল আৰু সেই অৰিয়াৰীৰ মাজত বলি হ'ব লগা হ'ল নেকি এছ আই জোনমণি ৰাভা, সেই কথা যেন তেওঁ এইদৰে ইংগিত দিয়া দেখিবলৈ পোৱা গৈছে জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ এই পোষ্টটোত। ভৱিষ্যতে আৰু অধিক এইধৰণৰ ঘটনাই যে চৰকাৰক আৰু আৰক্ষীৰ ঊৰ্ধতম মহলক অস্বস্তিত পেলাই নাথাকিব তাক ন দি ক'ব নোৱাৰি, সেই কথাও তেওঁ লিখিছে। তেওঁ লগতে বহু কথা লিখিছে জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ এই পোষ্টটোত দেখিবলৈ পোৱা গৈছে। তেওঁ বহু অভিযোগ উত্থাপন কৰিছে। মৰণোত্তৰ পৰীক্ষাৰ ভিডিঅ' ৰেকৰ্ডিং কৰা নকৰাৰ বিষয়টোৱে এই মুহূৰ্তত উত্থাপিত হৈছে। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ জোনমণিৰ আভাৰ যিটো পষ্টমৰ্টেম ৰিপৰ্ট, সেই ৰিপৰ্টটোত যথেষ্ট গাফিলতি আছে। পুৰণি এগৰাকী অধ্যাপকেও এই ক্ষেত্ৰত মাত মাতিছে। যিগৰাকী ফৰেনচিকৰ অধ্যক্ষ তেওঁ উল্লেখ কৰিছে যে সেয়া চিকিৎসকৰ পষ্টমৰ্টেম ৰিপৰ্ট হ'বই নোৱাৰে, বহু ভুল আছে, বহু বিসংগতি আছে, আৰু এপ্ৰক্সিমেট শব্দটো বাৰে বাৰে ব্যৱহাৰ কৰাৰ অৰ্থ কি তেওঁ কৈছিল। আৰু সেই একেটা কথা এতিয়া জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে এই পোষ্টটোত লিখিছে যে মৰণোত্তৰ পৰীক্ষাৰ ভিডিঅ' ৰেকৰ্ডিং কৰা নকৰাৰ বিষয়ে বহুত আলোচনা হৈছে। এই বিষয়টো মেডিকেল প্ৰট'কলৰ অধীন। আগতে মৰণোত্তৰ পৰীক্ষা কেৱল দিনৰ সময়তহে কৰিব পাৰিছিল, 2 বছৰমানৰ পৰাহে ৰাতিও কৰাৰ অনুমতি দিয়া হৈছে। প্ৰট'কল মতে ৰাতি কৰা মৰণোত্তৰ পৰীক্ষাৰ ভিডিঅ' ৰেকৰ্ডিং কৰাটো বাধ্যতামূলক। গতিকে ৰাতিৰ সময়ত যেতিয়া জোনমণি ৰাভাৰ মৰণোত্তৰ পৰীক্ষা কৰা হৈছিল তেতিয়াহ'লে ভিডিঅ' ৰেকৰ্ডিং কৰিব লাগিছিল, সেয়া বাঞ্ছনীয় আছিল। গতিকে ভিডিঅ' ৰেকৰ্ডিং কিয় কৰা নহ'ল, বাধ্যতামূলক থকাৰ পাছত ভিডিঅ' ৰেকৰ্ডিং কিয় কৰা নহ'ল মৰণোত্তৰ পৰীক্ষাৰ সময়ত, সেই পষ্টমৰ্টেমৰ ৰিপৰ্ট সাজু কৰাৰ সময়ত, সেইটো ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে। জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়েও সেই প্ৰশ্নই কৰিছে। আনহাতে মানৱ অধিকাৰ আয়োগৰ গাইডলাইন মতে
কাস্টিডাল ডেস্ক কেসৰ মৰণোত্তৰ পৰীক্ষাৰ ভিডিঅ' ৰেকৰ্ডিং কৰিব লাগে আনবিলাক ক্ষেত্ৰত আমি জনাত ভিডিঅ' ৰেকৰ্ডিং কৰাৰ নিৰ্দেশ নাই উল্লেখযোগ্য যে ভিডিঅ' ৰেকৰ্ডিংৰ হৈতে মৃতজনৰ প্ৰাইভেসি আৰু ডিগনিটিৰ কথাও হাঙৰ খাই আছে প্ৰাইভেসিৰ অধিকাৰক মৌলিক অধিকাৰৰ মান্যতা দিয়াৰ পিছত ভিডিঅ' ৰেকৰ্ডিং কৰাৰ ক্ষেত্ৰত আসলতে বিখদ নিৰ্দেশনাৰ প্ৰয়োজন হৈছে সেই মন্তব্য তেওঁ কৰিছে লগতে তেওঁ লিখিছে যে অসংখ্য স্থানত অসংখ্য অপরাধ চক্র চলি আছে আর তার কিছুমান চক্রর সহ আরক্ষের কোনো কোনো লোক জড়িত হয়ে আছে এই লাইনটা ভালদরে মন করবলগিয়া অপরাধ চক্রর কথা তেও লিখেছে আর অপরাধ চক্রর সহ আরক্ষের লোক যে জড়িত সেই কথা তেও স্পষ্টভাবে উল্লেখ করেছে অনুমান করা এগারী আইপিএসে আরক্ষের অপরাধর ভিতর সরার কথা কৈছে তেও কৈছে অপরাধী চক্র তো আছেই কিন্তু অপরাধী চক্রর সহ আরক্ষের অসংখ্য লোক আছে অনুমান করা এগারী আইপিএসে যদি আরক্ষের সেই খাকি পোশাকর দাগর কথা এইদরে উনুকিয়াই দিয়ে এইদরে লিখি তেনেহলে অনুমান করক অসম আরক্ষীত কিমান গণ্ডগোল হয়েছে অনুমান করক অসম আরক্ষীত কিমান কলা অধ্যায় গৈছে পুরনি 36 বছরের পুরনি অধ্যায় কিছুমানের কথাটো তেওঁ কলে এতিয়া জুনমণি রাভার এই কেসটোত যে লক্ষিমপুর আর নগাঁও এসপির অরিয়াউরি আছিল সেই কথা তেওঁ কলে ফরেন্সিক রিপোর্টর কথা তেওঁ কৈছে তেওঁ মরণোত্তর পরীক্ষার বিসঙ্গতির কথা কৈছে তেওঁ অপরাধ চক্রর সহ আরক্ষী জড়িত থাকার কথা কৈছে গতি এই ক্ষেত্রে করণীয় কি আছে প্রথম অবস্থা আমি পুনের দোহারিম যে এসপি লীনা দলে অপরাধী হয় নে নহয় সেয়া পাছত প্রমাণ হব তেওঁ অপরাধী হয় নে নহয় সেই কথা পাছত দেখা যাব কিন্তু বহুকেইটা অভিযোগ যেহেতু আছে যিগৰাকী এছআই জুনমণি ৰাভা ইতিমধ্যে নাই আমাৰ মাজত যিগৰাকী এছআই ইতিমধ্যে মৰি গ'ল তেওঁৰ মৃত্যুৰ পাছত যেতিয়া এলিগেশ্যন তেওঁৰ মাতৃয়ে লগাইছে যে জুনমণি ৰাভাক মাতি পঠিওৱা মানুহগৰাকী আছিল লীনা দলে জুনমণি ৰাভাৰ মৃত্যুৰ পাছত আহি তেওঁৰ ঘৰত তালাচী চলোৱা মানুহগৰাকী আছিল লীনা দলে গতিকে এই সমগ্ৰ বিষয়টোত কেৱল মাত্ৰ আরক্ষীর নিজের করণীয় হিসাবে লীনা দলেক অন্তত সোধা পোছা করব লাগিছিল তদন্তর আওতালে আনিব লাগিছিল সেই কথা প্রতিগী নাগরিকে কৈছে জুনমণি রাভার মাতৃয়ে কান্দি কান্দি এটিও কয়ে আছে ভগবান নেকি সর্বশক্তিমান নেকি সকলেও কৈছে আর জ্যোতিময় চক্রবর্তীর এই পোস্টটে কিন্তু আরও অধিক সন্দেহর আঙুলি টুয়াইছে আরক্ষীলৈ।